লকডাউনৰ মাজতে ডিব্ৰুগড় জিলাৰ খোৱাং মাধকলিত সংঘটিত হৈছে এক লোমহৰ্ষক হত্যাকাণ্ড। এটি 11 বছৰীয়া শিশুক নিশংসভাৱে হত্যা কৰি ঘৰৰ ভিতৰতে পুতি থৈছিল দুই হত্যাকাৰীয়ে। পাঁচ দিনৰ পাছত স্থানীয় লোকৰ তৎপৰতাত মৃতদেহ উদ্ধাৰ আৰক্ষীৰ। 26 মে'ৰ পৰা সন্ধানহীন হৈ থকা 1 নং মাধকলি গাঁৱৰ দেৱলাল কালান্দিৰ পুত্ৰ অভিজিৎ কালান্দিক পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰিও সন্ধান পোৱা নাছিল। ইয়াৰ মাজতে আজি একেখন গাঁৱৰে পৰমেশ্বৰ কেওটৰ বাসগৃহৰ পৰা দুৰ্গন্ধ ভাঁহি অহাত স্থানীয় লোকে সন্দেহবশতঃ আৰক্ষীক অৱগত কৰে। খোৱাং আৰক্ষীৰ এটা দল উক্ত বাসগৃহত উপস্থিত হৈ ঘৰৰ ভিতৰতে পুতি থোৱা অৱস্থাত শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰে। লগে লগে আৰক্ষীয়ে বাসগৃহটোৰ গৰাকী পৰমেশ্বৰ কেওট আৰু ভাতৃ ৰামু কেওটক গ্ৰেপ্তাৰ কৰে। স্থানীয় লোকৰ ভাষ্য অনুসৰি দুয়ো ভাতৃয়ে উক্ত বাসগৃহত বসবাস কৰি আহিছিল। নিচাযুক্ত দ্ৰব্য সেৱন কৰি দুই ভাতৃয়ে এই নিশংস হত্যাকাণ্ড সংঘটিত কৰাৰ সন্দেহ প্ৰকাশ কৰিছে একাংশ লোকে। হত্যাকাণ্ড সংঘটিত কৰাৰ পাছতো বিগত 5টা দিনে মৃতদেহ পুতি ৰখা বাসগৃহটোতে আছিল দুই হত্যাকাৰী ভাতৃ। হত্যাকাণ্ডৰ প্ৰকৃত কাৰণ এতিয়াও পোহৰলৈ অহা নাই। বৰ্তমান খোৱাং আৰক্ষীয়ে শিশুটিৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। তাৰপৰা মই য'ত য'ত যায় তাত তাত বিচাৰিলোঁ, বিচাৰি মেলি তাৰ পাছত দেখিছোঁ নাই। তাৰপৰা আজি ৰাতিপুৱাই ল'ৰাজনে মোক ক'লে যে এনেকুৱা তেনেকুৱা কথা ঘৰটোত গোন্ধাইছে, কেলৈ গোন্ধাইছে বোলো। তেতিয়া সস্পেক্ট কৰিলোঁ, তাৰপৰা গৈ পেলাই গামৰাক ক'লোঁ, গামৰাক কৈ আৰু হেৰি কৰিলোঁ, দেখিছোঁ মোৰ ল'ৰাই হয়। এতিয়া হেৰি কি আপোনাৰ ল'ৰাটোৰ নাম কি আছিল? অভিজিৎ কালন্দি। আপোনাৰ নাম? দেৱলাল কালন্দি। যিজন লোক আৰক্ষীয়ে দুইজন লোক লৈছে, সেই দুজন মোৰ ভাই। আপুনি ক'ত থাকে? মই অকণমান দূৰ আছে ঘৰ মোৰ সেইখন। কেলে মাৰিলে? কেলে মাৰিলে সিহঁতৰ মানে মানসিকটো ভাল নহয় ক'ব নোৱাৰিছে দুইজনে। তো মোৰ ডাউট মানে সৰুটোৱে টেঙৰ আছে আৰু এই মাজুটোতো চব সময়ত নাথাকে, নৈ চৈ যায়, ক'ৰবাত ক'ৰবাত যায়। ইটো সিটো অঁ দুইজন ভাইটি। তো সৰুটোৱে মাৰিলে বুলি মই ডাউট কৰিছোঁ।